হেল্ল' এভৰিওৱান, আজি মই আটাৰ চিঙৰাৰ ৰেচিপি এটা লৈ আহিছোঁ। ৰেচিপিটো বনাবৰ কাৰণে 3 কাপ আটা লৈছোঁ, ইয়াতে অকণমান কালজিৰা দিছোঁ, 3 চামুচ ৰিফাইন দিছোঁ, 1 কুহুমীয়া পানীৰে এইখিনি সানি ল'ম। পানীখিনি দিওঁতে অলপ অলপকৈ দিছোঁ। এইখিনি সানি হৈ গ'ল, এতিয়া 1/2 ঘণ্টাৰ কাৰণে ঢাকি থৈ দিম। কেৰাহীত মিঠাতেল অলপ দিছোঁ, কেইটামান গোটা ধনিয়া দিছোঁ, কেইটামান জিৰা দিছোঁ, এতিয়া ইয়াতে পিঁয়াজ দিছোঁ কাটি লোৱা। কেইটামান শুকান জলকীয়া কাটি দি দিছোঁ। এতিয়া ইয়াতে বইল কৰি থোৱা আলু আৰু মটৰখিনি দি দিছোঁ। আলুখিনি অকণমান ভাঙি দিছোঁ। এতিয়া ইয়াতে আন্দাজমতে নিমখ দিছোঁ, অলপমান হালধি দিছোঁ। এতিয়া ইয়াতে কেইটামান বাদাম দি দিছোঁ, অকণমান জলকীয়া গুড়ি দিছোঁ, অকণমান জিৰা আৰু ধনিয়া গুড়ি দিছোঁ। এইখিনি ভাজি হৈ গ'ল, এতিয়া ইয়াতে ধনিয়া পাত অলপ দি দিছোঁ। এতিয়া এইখিনি নমাই ল'ম। ডোটো আকৌ এবাৰ সানি লৈছোঁ। দুটা ভাগ কৰি লৈছোঁ, এছাইডত পানী লগাই দিছোঁ। প্ৰথমতে শুকান ছাইডটো দিছোঁ, তাৰ ওপৰত পানী লগোৱা ছাইডটো দি দিছোঁ। এতিয়া ইয়াৰ ভিতৰত আলু আৰু মটৰৰ মিশ্ৰণটো দি দিছোঁ, ছাইডত এনেকৈ পানী লগাই দিছোঁ। এয়া চিঙৰা হৈ গ'ল। আৰু এটা বনাই দেখুৱাম। এয়া গোটেইকেইটা বনাই ল'লোঁ। কেৰাহীত ৰিফাইন দিছোঁ, ইয়াতে মই চিঙৰা দুটা দি দিছোঁ। গেছৰ ফ্লেমটো কমাই থৈছোঁ, ৰঙচুৱা হোৱালৈকে এইকেইটা ভাজি লওঁ। এয়া ৰঙচুৱা হৈছে, এতিয়া মই এইকেইটা নমাই ল'ম। এয়া গোটেইকেইটা চিঙৰা নমাই ল'লোঁ। এয়া চাওকচোন, ধুনীয়াকৈ হৈ গৈছে। ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।